সকলো কথা সকলো একসেপ্ট কৰি লব নোৱাৰে নহয়। হয়তো চাগে তাইও তেনেকুৱাই কিবা এটা হৈছে। তই এতিয়াও যে এটা মিছা সপোনৰ পাছত দৌৰিব বিচাৰিছ? আপুনি কি কথা ক'বলৈ আহিছে মা? মই কি বাৰ ভাল হোৱাটো নিবিচাৰো? চোৱাচোন মায়ে কেনেকৈ কৈছে মোক। কিমান আছে চেক কৰি লোৱা, পূৰা আছে। তোমাৰ উখাহতে, তোমাৰ উখাহতে।